নমস্কার, এনি ভারত 24-ৰ বিশেষ অনুষ্ঠান ৰূপান্তৰৰ অন্য এটি খণ্ডলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। নতুন সময়, নতুন অতিথিৰ সৈতে ষ্টুডিঅ'ত মই সাগৰিকা। আজি আমাৰ ষ্টুডিঅ'ৰ মজিয়াত জুবিন দা উপস্থিত নাই, কিন্তু জুবিন দাৰ এটি হুবহু কণ্ঠস্বৰ আজি আমাৰ মাজত উপস্থিত আছে। আচলতে এই সময়ত, বৰ্তমান সময়ত আচলতে তেওঁৰ কণ্ঠই তেওঁৰ পৰিচয় হৈ পৰিছে। আমাৰ মাজত আজি উপস্থিত আছে সঞ্জীৱ বৰা। সঞ্জীৱ, তোমাক আমাৰ অনুষ্ঠানটোলৈ স্বাগতম জনাইছোঁ। আজি তোমাৰ জীৱনৰ বহু কথা, সেই সময়ৰ সঞ্জীৱৰ পৰা বৰ্তমানৰ সঞ্জীৱলৈ বহু কথা আমি পাতিম আৰু তোমাৰ পৰা বহুকেইটি গীত শুনিম। প্ৰথমে ইয়াতে তোমাৰ পৰা এটা কথা জানিব বিচাৰিম, তুমি নিজকে সঞ্জীৱ হিচাপে পৰিচয় দি ভাল পোৱা নে জুনিয়ৰ জুবিন হিচাপে? মই নিজকে সঞ্জীৱ বৰা হিচাপে মই পৰিচয় দি ভাল পাওঁ আৰু সদায় নিজস্বতা লাগে, আৰু ৰাইজে দিলে বেলেগ এটা টাইটেল দিলে, তথাপিও মই চেষ্টা কৰিছোঁ মই টাইটেলটো গুচাবলৈ। মই এটা পোষ্ট কৰিছোঁ সামাজিক মাধ্যমত, বহুতে কমেণ্ট দিছে বাৰু যে ছাপোৰ্ট কৰিছে বহুত তেনেকৈ কোৱাৰ বাবে, তেনেকৈ ভাবোঁ মই নিজকে সঞ্জীৱ বৰা হিচাপে ভাবোঁ। সঞ্জীৱ, প্ৰথমে মই তোমাৰ পৰা এইটো কথা জানিব বিচাৰিছোঁ, তুমি নিজকে প্ৰথমে সঞ্জীৱ বৰা হিচাপে পৰিচয় দিব বিচাৰিবা নে জুনিয়ৰ জুবিন হিচাপে? প্ৰথমতে মই সঞ্জীৱ বৰা হিচাপে মই পৰিচয় দিব বিচাৰিম নিজৰ পৰিচয়টো আগতে। আৰু সকলোৱে জুবিন দাৰ গীত গায়, সকলোৱে ভাল পায় জুবিন দাৰ গীত, আমি শুনো, সকলোৱে শুনো, কিন্তু এটা জুনিয়ৰ জুবিন হোৱাৰ লগে লগে পৰিচয়বিহীন হৈ যাবগৈ, গতিকে নিজস্ব এটা লাগে, গতিকে মই নিজৰ কিবা কৰিব বিচাৰিছোঁ, ৰাইজে মৰম দিলে ভাল লাগিব তেনেকৈ। আৰু এই মুহূৰ্তত যদি মই তোমাৰ আটাইতকৈ প্ৰিয় শিল্পীগৰাকীৰ এটি প্ৰিয় গীতেৰে যদি আমি অনুষ্ঠানটো আৰম্ভ কৰিব বিচাৰোঁ, তুমি কোনটো গীত গাবা? হয়, মই জুবিন দাৰ এটি পুৰণা গীত গাইছোঁ, এটা বহুত ধুনীয়া গীত এটা গাইছোঁ, দিয়ক।
কিছুমান পুরনি স্মৃতি ভাহি আহে নহয় জানো। আমি আর কথা পাতিম বাৰু। প্রথমে জানিব বিচাৰিম সংগীতৰ তোমাৰ এই যাত্ৰাটো কিদৰে আৰম্ভ হৈছিল? হয়, প্ৰথমতে মই কব গলে মই হাই ছেকেণ্ডৰী পৰা গীতৰ হয় মানে আপোনাৰ সমাজত আহিছোঁ। গান গাইছিলোঁ প্ৰথমতে, বহুত স্কুলৰ দিনতো গাইছিলোঁ গীত, তেতিয়া এনেই গাওঁ আৰু ভাল লাগে। তাৰপিছত যেতিয়া কলেজৰ হাই ছেকেণ্ডেরি পড়িলো, সো পড়ার পিছত যেটা স্কুলত গান গাও কলেজত গান গাও, তেতিয়া স্যার বাইদেউ আর লগরখিনিয়ে কয় যে ভাল হয়েছে বা সাপোর্ট করে, তেনেকৈ আগবাঢ়ি আহিলো আর ঘর ফালৰ পৰা বহুত সাপোর্ট দিলে, তেনেকৈ আগবাঢ়ি আহিলো বাৰু। আর যেহেতু আমার অসমীয়া নববর্ষ সমাগত বহাগ বিহু আহি আছে আর অনুষ্ঠানের বাবে সাকে সাজু হয়েছে ইতিমধ্যে, আর রাইজর বাবে নতুন বছরটুত কি আহি আছে? হয়, আমি অলরেডি সাজু হয়েছো বাৰু। আমি সকলো আমি মানে একদম ধুনিয়াকে প্রিপারেশন করে আছো, আর বেশিদিন নাই বারো, আর নতুনকে মোৰ গীত এটা করে আছো হিলালি বলে, আর গীতটি লিখিছে দর্শন ক্লিং ডাঙরিয়া, আর গীতটি মিউজিক করেছে অঙ্কুর ডেকা, আর মই কণ্ঠদান করেছো, আর কোরাসত আছে নিহারিকা, টাইটেলটো পাহৰিছো বারো। সকলো মৰম দিব বলে আশা রাখিছো, আর আকোৱালি লব বলে মই আমিও আশা করছো তোমার আহিবলগীয়া গীতটো রাইজে আকোৱালি লব। আমি তোমার জীবনের বহু কথা পাতিম বাৰু, পুনৰ আমি গীতৰ মাজলৈ ঘূৰি গৈছো, এবাৰ রাইজৰ বাবে কি শুনাবা? হয়, মোৰ এটি গীত গাইছো, মোৰ নিজৰ গীতটা গাইছো। গীতটো লিখিছিলে হিমাংশু আৰু জ্যোতিবলে লিখিছিলে গীতটি, আৰু মিউজিক কৰিছিলে গীতটি হিমাংশু বৰুৱা, সেই গীতটি গাইছো আশাৰুখা। নিশ্চয় তোমাতে বিচারে তোমারে ভাতুরি বতাহ অভিমানি বলে কিয়ারে ভাত হাসিছে গোপরে অর্থরে অবিরিখনাকুরে কিয়ার ধরে সাথে তোমারও খাহ তোমাকে বিচারে তোমারে বাতুরি বতাহরে পুরি আধারা পুরা
তোমাকে বিচারে তোমার মাতুরি সঁচাকৈ সঞ্জীৱ, তোমাৰ কণ্ঠটো সঁচাকৈ খুব শুৱলা। আচলতে জুবিনদাৰ লগত বহুখিনিয়ে সাদৃশ্য আছে। ঠিক আছে, আমি কথা পাতিম বাৰু। তুমি প্ৰথমতে জুবিন দাক ক'ত লগ পাইছিলা আৰু কি কথা পাতিছিলা আৰু সেই মুহূৰ্তত তোমাৰ অনুভৱটো কেনেকুৱা আছিলে? হয়, প্ৰথমতে মই ষ্টুডিঅ'ত লগ পাইছিলোঁ, চিকমিং ষ্টুডিঅ'ত, আৰু বহুকেইজন মানুহে মোক সহায় কৰিছে লগ পাত, চিন্তু বৰদলৈ আৰু মোৰ লগৰ কেইজন, সকলো নিউজ চেনেলৰ কেইজনমান সদস্য আছিল, তেওঁলোকে মোক বহুতখিনি সহায় কৰিলে আৰু লগ পাই বহুত ভাল লাগিল। মোৰ এটা সপোন আছিল, সকলোৰে সপোন থাকে যে দাদাক লগ পাব এবাৰ। লগ পালোঁ, বহুত ভাল লাগিল আৰু বহুতখিনি কথা শিকালে দাদাই, যে গান গাব দিছে আৰু প্ৰেক্টিছ কৰিব দিছে ভালকৈ আৰু আগবাঢ়ি যাব দিছে, ভাল ভাল গীত কৰিব দিছে, ৰাইজৰ মাজত আগবঢ়াব দিছে, তেনেকৈ কৈছে আৰু। এটা কথা আমাৰ দৰ্শকসকলে জানিব বিচাৰিব, আগৰ সঞ্জীৱ আৰু এতিয়াৰ সঞ্জীৱ, আগতে যেতিয়া কোনো চিনি নোপোৱা আগতে সঞ্জীৱ কেনেকুৱা আছিলে আৰু বৰ্তমান সঞ্জীৱ কেনেকুৱা? আগত চিনি নাপাইছিল বাৰু বহুতে, কিন্তু কিছু সংখ্যকে চিনি পায়। মই এফবিত অলপ এক্টিভ থাকোঁ আৰু ৰাইজৰ মাজত অলপ চলপ কিবা কিবি কভাৰ চভাৰ দি থাকোঁ, তেনেকৈ চিনি পাইছিল। আৰু যেতিয়া এতিয়া মানে আপোনাৰ অলপ সামাজিক মাধ্যমত মোক চিনি পোৱা হোৱাৰ বাবে অলপ প্ৰগ্ৰেম চগ্ৰেম কৰা হৈছোঁ। আৰু কোনটো গীতেৰে প্ৰথমে ৰাইজৰ আগলৈ আহিছিলা? মই পপীয়া তৰা গীতটি গাইছিলোঁ প্ৰথম, তাৰপৰা ভাইৰেল হৈছিলোঁ প্ৰথমতে, আৰু তেনেকৈ চিনি পাইছিল ৰাইজে। খুব সুন্দৰ সঞ্জীৱ, তোমাৰ জীৱনৰ সংগীত জীৱনৰ আৰু কথা পাতিম, এবাৰ পুনৰ গীতৰ মাজলৈ ঘূৰি গৈছোঁ। নিশ্চয়।
খুব সুন্দর সঞ্জীব, খুব ধুনিয়া এটি গান জুবিনদার, খুব মন পড়া এটি গীত ইমান ধুনিয়াকে পরিবেশন করেছে, খুব ভাল লাগিলে। তোমার পর একটা কথা জানিব বিচারিম, তোমার ঘরত কেতিয়াবা গীতর ক্ষেত্রে কেতিয়াবা কইছে নাকি যে গান গাই ঘর চলাব পারিবে নাকি বা গোটে জীবনটো পার করব পারিবে নাকি, তেনেকে কোনোবা কিছু মন্তব্য করে নাকি জীবনত? ঘরত মাহতে কয় কেতিয়াবা যে গান গাই থাকিবি, কিন্তু বেলেগ কিবা করব দিয়ে চাকরি বাকরি, আর ঘরের মানুষেও কয় বারো, পরিয়ালবিলাকেও কয় যে কিবা এটা কর, গান গাই থাকিবি বারো, সেটা তোর কথা, কিন্তু বেলেগ কিবা এটা করে থাক তে কয়। আর মানে ভাবো যে করব লাগিব কিবা এটা বারো, যে গান গালেই নহব আর সাইড কিবা এটা করব লাগবে, সাইডত চাকরি বাকরি হোক তেনেকে ভাবি আছো কি করব বারো। ঠিক আছে, আমি যেহেতু জুবিনদার গীত শুনিয়ে ডাঙর হয়েছো, যেসমূহ ভি সি ডি আছে অঞ্জনা জানমণির গীত শুনে আমার লড়ালিটো পার হয়েছে, তোমার লড়ালিটো কেনেকুয়া আছিল? মইতো লড়ালি কালত বহুত দুষ্ট আছিল, মোর ভরি সরি কাটা সব একদম আছে আর বহুত দাগ আছে, সরু কালতে বহুত উৎপাত উৎপাত উৎপত্তি আছিল বহুত, আর বহুত পিটনও খাইছো ঘর মা দেউতারপর, আর তেনেকুয়া ডাঙর হয়েছো, ভাল লাগে লড়ালি কালতো বারো তেনেকুৱাই। আর লড়ালি কালটোর কথা যেহেতু উলাইছে, লড়ালি খুঁড়ি যদি এটি গীত হয়ে যায় হব বারো, নিশ্চয় মই এটা গাইছো, জুবিন দাই গাইছিল দা গীতটা, সেই গীতটা গাব লৈছো মই।
কিভাবে ভাবুন দুয়ে মনকে তুলেছে জুবিনদাৰ এই গীতটি শুনিলে আচলতে সঁচাকৈ সকলো আৱেগিক হৈ পৰে, ল'ৰালিৰ দিনবোৰলৈ ঘূৰি যায়, আৰু ময়ো কিছু মুহূৰ্তৰ বাবে সেই দিনবোৰলৈ ঘূৰি গ'লোঁ। খুব ধুনীয়া এটি গীত তুমি গালা, ধন্যবাদ ইমান ধুনীয়া গীতটো বাছি লোৱাৰ বাবে। সঞ্জীৱ, এতিয়া আমি জানিব বিচাৰিম তোমাৰ ঘৰ ক'ত আৰু ঘৰত কোন কোন আছে। হয়, মোৰ ঘৰ মৰিগাঁও ডিষ্ট্ৰিক্ট মিকিৰভেটা আমতলা কয় মোৰ গাঁওখন, আৰু ঘৰত আছে মা দেউতা আৰু ভাইটি আছে, আৰু মই ডাঙৰ, বা আছিলে, বা বিয়া হ'ল বাৰু, তেনেকৈ আছোঁ আমি সকলো। প্ৰেম অবিহনে জীৱন আধৰুৱা, হয়নে? তোমাৰ জীৱনটো চাগে কোনো বিশেষ কোনোবা এগৰাকী আছে, এই মুহূৰ্তত নুসুধো বাৰু কোন তেওঁ, তথাপিও প্ৰেমক খুঁৱৰী বা তোমাৰ প্ৰেয়সী খুঁৱৰী যদি এই মুহূৰ্তত এটি গীত হৈ যায়। হয়, মোৰ নিজৰ গান এটা গাইছোঁ, পাপৰি বাৰু মই গাইছোঁ গীতটি, আৰু গানটো লিখিছে টাইফৰ গীত, সি বহুত খুব ধুনীয়াকৈ গানটো লিখিলে আৰু সুৰ কৰিলে, আৰু মিউজিক কৰিছে জীৱন নিৰাগে। আমি গোটেইকেইজনে একেলগে আমি বহি কেনে গানটো কৰিছোঁ, আৰু ৰাইজে মৰম দিলে বহুতখিনি, ভাল লাগিলে এই গীতটো গাব লৈছোঁ। মোরে মন সাগরত ভাবনি মেলিলে হওয়া তোর বিয়া ফুল তুমি লাই তাই বলি মন ভাবনা বাতা ভরে পারে উড়ি গুছি যাই তুমি লাই তাই বলি মন ভাবনা বাতা ভরে পারে উড়ি গুছি যাই নিশারে বাগিচা মরমর দরিশা তো শিশু তোমারে সপন মনে
জুড়ি পুরো পুরো মাতে তোমাকে লুকাই মনে দাঁড়ি সাই পুরো জুড়ি পুরো পুরো মাতে তোমাকে লুকাই মনে দাঁড়ি সাই ঠাকুর ধন্যবাদ। খুব সুন্দৰ সঞ্জীৱ, তুমি যিহেতু বহুদিনৰ পৰা গীতৰ লগত জড়িত হৈ আছা, এজন উঠি অহা শিল্পী হিচাপে তোমাক মই এটি কথা সুধিব বিচাৰিম, তুমি তোমাৰ বিশ্লেষণটো দিবা। বৰ্তমান সময়ত তোমাৰ আচলতে দেখা যায় জুবিন দা আৰু পাপন দাৰ মাজত আচলতে বহুতে পাৰ্থক্য বিচাৰি থাকে, কিন্তু এইটো ভাল কথা নহয়, কিয়নো অসমৰ প্ৰত্যেকগৰাকী শিল্পী আচলতে অসমৰ সম্পদ, নহয় জানো? গতিকে তুমি এই মুহূৰ্তত পাপন দাৰ কি ক'বা? পাপন দাক লৈ পাপন দা আৰু জুবিন দাৰ লগত তুলনা কৰিব নোৱাৰি বাৰু, সকলোৰে এটা নিজস্ব শৈলী আছে। পাপন দাৰ নিজৰ ষ্টাইলত নিজৰ গানবিলাক কৰি আছে আৰু জুবিন দাই জুবিন দাৰ ষ্টাইলত গানবিলাক কৰিছে, সকলোৱে সকলো ষ্টাইলত গানবিলাক কৰি আছে আৰু সকলোৱে ৰাইজে মৰম দিছে তেনেকৈ, আৰু তেনেকৈ আগবাঢ়ি আছে সকলো, তেনেকৈ ভাবোঁ মই। ঠিক আছে বাৰু, আমি পুনৰ গীতৰ মাজলৈ ঘূৰি গৈছোঁ। হয়, এবাৰ কি শুনাবা? মই পুৰণা গীতটা গাইছোঁ জুবিন দাৰ মনৰ নিজানত, সেই গীতটি গাব ওলাইছোঁ।
ভালকৈ গাইছে, গানটো খুব বেছি ভাল লাগিছে। যিহেতু জুবিন দাৰ আচলতে অনুৰাগী সকলো, তাৰে এজন তুমিও, তুমিও এগৰাকী একান্ত অনুৰাগী জুবিন দাৰ, গতিকে তোমাৰ দৃষ্টিত জুবিন দাৰ দুটি ভাল গুণ? ভাল গুণ তেখেতে বহুত দিছে আমাৰ বাবে, সকলোৰে বাবে দিছে, আমাৰ বাবে নহয়, ৰাইজৰ বাবে। গান ধুনীয়া ধুনীয়া গীত দিছে আৰু ৰাইজৰ বাবে কাম কৰিছে ভাল, সকলো ভাল লাগে তেওঁৰ, সেইকাৰণে ভাল লাগে, সকলোৱে ভাল পায় তেওঁক। আৰু শেহতীয়াকৈ মই আচলতে ফেচবুকত এটা তোমাৰ পোষ্ট পাইছিলোঁ য'ত তোমাৰ আচলতে আৱেগটো স্পষ্ট হৈ ওলাইছিলে, যিহেতু তুমি বিভিন্ন ঠাইত অনুষ্ঠান পৰিৱেশন কৰা, কেতিয়াবা মঞ্চত থাকোঁতে হয়তো কেতিয়াবা মঞ্চৰ বাহিৰৰ পৰা কোনোবাই বিৰূপ মন্তব্য কৰে, বা কেতিয়াবা কোনোবাই হয়তো এনেদৰে ক'ব পাৰে বৰ জুবিনৰ দৰে হ'ব আহিছে, জুনিয়ৰ জুবিন, সেনেকুৱা ধৰণৰ কিছুমান মন্তব্য আচলতে হ'ব পাৰে, গতিকে এই সন্দৰ্ভত তুমি কি ক'বা, যিহেতু তোমাৰ সেই ফেচবুকৰ পোষ্টটোত মই তোমাৰ সেই আৱেগটো আচলতে স্পষ্টকৈ দেখা পাইছিলোঁ? মই পোষ্ট এটা কৰিছিলোঁ বাৰু, নোহোৱা নহয়, পোষ্টটো লিখিছিলোঁ যে মোক সকলোৱে, সকলোৱে নকয় বাৰু, কিছু সংখ্যকে কপি কৰা বুলি কয় আৰু যে জুবিন গাৰ্গ হৈ লাভ নাই তেনেকৈ কয়। আচলতে মই তেনেকুৱা নাভাবোঁৱেই, আৰু সকলোৱে নিজৰ শ্ৰোতা থাকে ন, সকলোৱে নিজৰ নিজৰ গান কৰি আছে, সকলোৱে নিজৰ কণ্ঠেৰে বহুত ধুনীয়া ধুনীয়া গীত ওলাইছে, ময়ো তেনেকৈ চেষ্টা কৰিছোঁ ৰাইজৰ মাজত নিজৰ গান আগবঢ়াই দিবলৈ, আৰু তেনেকুৱা কিছুমানে কৰিছিলে কমেণ্ট, কিন্তু মই সেই মানে গান এটা দিয়াৰ লগে লগে কেতিয়াবা তেনেকৈ কৰে, দুই এজনে কৰে বাৰু, সকলোৱে নকৰে, দুই এজনে কৰে, সেইকাৰণে মানে মোৰ মনটো কেতিয়াবা বেয়া লাগে। আৰু সেই মই ভিডিঅ' নবনালোঁ বাৰু, ভিডিঅ' কৰিব দিছিলে লগৰ কেইজনমানে যে ভিডিঅ' এটা কৰি কিনে দি দিয়া এনেকৈ, কিন্তু মই লিখি দিলোঁ যে অমুক তেনেকৈ তেনেকৈ যে মই জুবিন গাৰ্গ হ'ব নিবিচাৰোঁ কেতিয়াও, আৰু নিজৰ ওচৰত গান কৰি আছোঁ, নতুন নতুন গান কৰি আছোঁ, এতিয়ালৈ মোৰ 20টামান গান কৰিলোঁ চাগে, ৰাইজৰ মাজলৈ আগবঢ়াই দিলোঁ, আৰু বহুত মৰমো দিছে, ভাল হৈছে গীতকেইটা, আৰু তেনেকৈ কৰি যাম বুলি আশা ৰাখিছোঁ, আৰু সঞ্জীৱ বৰা হিচাপে মোক আঁকোৱালি ল'ব বুলি মই বিচাৰোঁ তেনেকৈ। আচলতে সমালোচনা সেইসকলকহে কৰা যায় যাৰ আচলতে বিশেষ গুণ থাকে, নহয়নে? গতিকে সঞ্জীৱ, তুমিও সংগীত জগতত আগুৱাই যোৱা, সঞ্জীৱ বৰা হিচাপে আচলতে আগুৱাই যোৱা, আৰু যদি কিছু সংখ্যকে যদি ভাবিছে যে সঞ্জীৱে কেৱল জুবিন দাৰ গীতহে গায়, এইটো ধাৰণাটো একেবাৰে ভুল। সঞ্জীৱে আচলতে নিজৰ বহুকেইটা গীত কৰিছে আৰু ভৱিষ্যতেও বহুতকেইটা গীত ৰাইজৰ বাবে আগবঢ়াই দিব। সঞ্জীৱ, তুমি এইদৰে সংগীতৰ যাত্ৰাটো এইদৰে অব্যাহত ৰাখা আৰু আমি তোমাৰ কণ্ঠত আৰু ভাল ভাল গীত শুনিবলৈ পাম বলি আশা কৰিছোঁ। এবাৰ শেষৰটো কি শুনাবা, যিহেতু বিহু আহি আছে, এটা যদি বিহু হৈ যায় খুবেই ভাল লাগিব। হয়, এটা বিহু গাইছো বাৰু, পুৰণা বিহু এটা গাইছো, ভাল লাগিব। সুপাতৰ পানী বুলি জীৱন জানালে পাৰৈ জীৱনটো, সুপাতৰ পানী বুলি জীৱন জানালে পাৰৈ জীৱন জীৱন জীৱন
মস্তির বীর দুপুন অনুমানের বাই মস্তর মদম বুঝি পায় বীর দুপুন অনুমানের সঞ্জীৱ, তোমাৰ ইটোৰ পিছত সিটো মন পৰসা গীতেৰে আজি আমাৰ এনী ভাৰতৰ মজিয়া জীপাল হৈ পৰিল আৰু লাহে লাহে আজি আমি অনুষ্ঠানটোৰ অন্তিম পৰ্যায়ত উপনীত হৈছোঁ। গতিকে আমাৰো অনুষ্ঠানটোৰ একেবাৰে শেষৰ পৰ্যায়ত আমি উপনীত হৈছোঁ। গতিকে এই মুহূৰ্তত তোমাক পুনৰ এবাৰ এনী ভাৰতৰ তৰফৰ পৰা আন্তৰিক শুভকামনা জনালোঁ। সংগীতৰ জগতখনত তুমি উজ্বলি থাকা, আগুৱাই যোৱা আৰু ভাল ভাল কাম কৰি যোৱা। ৰাইজে তোমাৰ সকলোবোৰ গীত আদৰি ল'ব বুলি আশা কৰিছোঁ। আৰু এই আপাহতে আমাৰ বাদ্যযন্ত্ৰত সংগত কৰা আটাইকেইগৰাকীকে অন্তৰৰ পৰা বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। আচলতে সংগীতৰ লগত জড়িত প্ৰতিজন ব্যক্তিয়ে খুবেই ব্যস্ত আৰু তাৰ মাজতো তেওঁলোকে আমাক এই সময়খিনি দিয়াৰ বাবে ধন্যবাদ জনাইছোঁ। আৰু পুনৰ অন্য এটা খণ্ডৰ সৈতে আজিলৈ মই বিদায় লৈছোঁ। নমস্কাৰ। অভিনন্দন, আপোনাৰ এজনী ছোৱালী জন্ম হৈছে। লাহি পাহি